কালি নিশা বোকাজানত সংঘটিত এক শোকাবহ পথ দুর্ঘটনাত দুজনকৈ লোক নিহত হওয়ার বিপরীতে এজন লোক গুরুতরভাবে আহত হয়। বোকাজানৰ তলবালিজানত 39 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত পথ দুর্ঘটনাত এজন পথচাৰী থিতাতে নিহত হয় আৰু আন এজন যুৱকৰ চিকিৎসালয়ত মৃত্যু ঘটে। প্ৰাপ্ত তথ্য অনুসৰি শ্ৰীৰাম ফাইনেন্স কোম্পানীত কৰ্মৰত গৌতম গড় নামৰ যুৱকজনে নিশা কাম শেষ কৰি AS09K0479 নম্বৰৰ মটৰচাইকেলখনেৰে ঘৰলৈ উভতাৰ সময়তে এই পথ দুৰ্ঘটনাটো সংঘটিত হয়। গৌতম গড়ক ততাতৈয়াকৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় যদিও চিকিৎসালয়ৰ মৃত্যু ঘটে যুৱকজনৰ। আনহাতে আবিন অংকিৰ ইংতি নামৰ গুৰুতৰভাৱে আহত আন এজন যুৱকক ডিফু মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। বাতৰি সংগ্ৰহ কৰা পৰ্যন্ত দুৰ্ঘটনাত নিহত পথচাৰীজনৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ তালবক, হোম নৰ্থ ইষ্ট। নিউজ 12 অসম নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।